नमस्कार, मैं पार्थ शर्मा आपनलोक स्वागत जानाइछो मोर यूट्यूब चेनेल रंगपुर। आज आम आलोचना करिम चराइ विषय। आम सकुए देखी थको आम चारिकाखे थका विभिन्न चराइ चिरिकटि, किन्तु तार नाम आम सकुए सकोखिनिर नाम नजानो, जानो दुटा चराइ चिरिकटिर नाम हे जानो। तो चाउसोन आजि आम आम चारिफाले आछे जि हम चराइ चिरिकटि कोनबिलाक चराइ कि नामेरे जाना जाय। ई होइसे आमार टुनी चराइ, तार मूरडोखर कोला और ठोंटटो बगा, सेबाबे इयाक कोवा हय कोलामुरी टुनी। ई होइसे ब्राह्मणी चराइ, इयाक साधारणते जुरपाटी थकाय देखिबले पोवा जाय। इयार पिसत आमी आहिछो काम चराइ, काम चराइ रंगा ठोंट आमी हरुपा हुनि आहिछो, ई होइसे आमार काम चराइ। इयार पिसत देखिसेने ठोंटटो मेलखुआ, इयाक कोवा हय ओपेन बिल स्टक, इभागे कोवा हय इयाक हामुक भंगा। तार पिसते आमी आहिछो एटो होइसे बरटुकुला, आरो जे देखिसे इया डिंगीटो उलमी थका टुटुला थका इयाक कोवा हय हारगिला। तार पिसते आमी सकलै देखिसिनि पाउ इ होइसे आमार हाइथा चराइ। तार पिसत आहिले बार हेडेड गस, इ होइसे धितराज। एइ चराइटो कोवा हय आकुहिब। एइ चराइबिद एइ बसर আজি দুই তিনি বছৰ মানৰ পৰা আমি আমাৰ ইয়াত প্ৰচুৰ পৰিমাণে দেখিবলৈ পাওঁ। দেখিবলৈ বগলীটোৰ নিচিনা লাগে, তাৰ ঠোঁটকিটা বেকা। তাৰপিছতে আমাৰ আহিলে এইটো মাছৰুকা, মাছৰুকা চৰাই। মাছৰুকাৰ পিছত আমি ডিঙিকে ডিঙিটো দীঘল এটা হাঁহৰ নিচিনা দেখিছোঁ, ই হৈছে মনিয়ৰি। তাৰপিছতে এইটো হৈছে লৰিয়লি, লৰিয়লি চৰাই। এই যে হাঁহটো দেখিছে এইটো হৈছে আমাৰ জাতীয় চৰাই দেওহাঁহ। এই চৰাইটো হৈছে আমাৰ বালিমাহী, বালিমাহী চৰাই। তাৰ পাছৰটো হৈছে ইয়াক কোৱা হয় তেলিয়া হাৰেং, তেলিয়া হাৰেং। ই হৈছে মুখখন ইয়াৰ খুব বহল টুটুলা থকা নিচিনা ঠোঁটতে, ই হৈছে ঢেৰা হাঁহ। তাৰপাছত আমি গৈছোঁ এইটো দেখিছোঁ যে ই হৈছে ঘিলা হাঁহ। তাৰপাছত আহিলে কেতেকী চৰাই, আমাৰ সকলোৰে চিনাকি কেতেকী চৰাই। এই চৰাইটোক কোৱা হয় আমি দেখোঁ ডাউকৰ লগত প্ৰায় থাকে, ইয়াক কোৱা হয় দলপুঙা। তাৰপাছত এইটো হৈছে দলমৰা। তাৰপিছত কোৱা হৈছে এইটোক কজলা ডিঙিয়া টিপচি, ই টিপচি চৰাই। আৰু ই হৈছে শিলকতৰা। আৰু আমি শেষত আহিছোঁ এই চৰাইবিধ, এই চৰাইবিধ আমি সচৰাচৰ এতিয়া দেখিবলৈ নাপাওঁ। ই মৰিচাছৰ দ্বীপসমূহত দেখিবলৈ পোৱা গৈছিলে, আৰু যিসকল নাবিক আহিছিলে নাবিকসকলে মাৰি খোৱাৰ ফলত এই চৰাইবিধৰ বিলুপ্তি ঘটিছে। ই দৌৰিব উৰিব ভালকৈ নোৱাৰিছিলে, গতিকে ইয়াক খুব সহজতে মাৰি খাব পৰা হৈছিলে। আৰু ইয়াৰ ওজন প্ৰায় 13 কেজিৰ পৰা 23 কেজি পৰ্যন্ত হোৱা দেখা গৈছিলে। তো আহকচোন এই চৰাইবিধ নাম কওঁ, কি চৰাই যদি চিনি পাইছে কমেণ্ট কৰি আমাক জনাব। ভিডিঅ'টো আপোনালোকে কেনে পালে জনাব। এই ভিডিঅ'টো প্ৰস্তুত কৰোঁতে মই ইণ্টাৰনেটৰ সহায় লৈছিলোঁ। ইয়াত প্ৰায়খিনি মই ইণ্টাৰনেটৰ পৰা যুগুত কৰা, আৰু ফেচবুক পেজ হোৱাটছআপ আসামত সবিশেষ এই চৰাইসমূহৰ বিষয় লৈ উল্লেখ আছে। আপোনালোকে সবিশেষ জানিবলৈ হোৱাটছআপ আসাম যিটো ফেচবুক পেজ আছে তাত আপোনালোকে গৈ চাব পাৰে। আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব পাৰিব। ধন্যবাদ।